আপনি গল কি খবর আপনার ভালনে? আশা করো আপনার সকলে ভালে আছে। আজি মই বহুত নমত আপনার মাজলৈ মেকিং ভিডিও বা সৰু সৰু ক্লিপ বিলাক দেখাবলৈ গৈ আছো। মানে শ্যুটিং কৰা আমি যিখিনি শ্যুটিং কৰিছিলোঁ আৰু কত কেনেদৰে শ্যুটিং কৰিছিলোঁ সকলোখিনি দেখাবলৈ গৈ আছো। মই বিশ্বজিৎ, আপোনালোকে চাই আছে বিশ্বজিৎ ধৰতীয়া নামৰ চেনেলটো। যদিহে আপোনালোকে বিশ্বজিৎ ধৰতীয়া নামৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে সাবস্ক্রাইব কৰি ল'ব, লগতে অল নটিফিকেশ্যন ঘণ্টাটো প্ৰেছ কৰি দিব। মই ইউটিউবত দিয়াৰ লগে লগে পোনপ্ৰথমে আপোনালোকে যাতে পায়, যদিহে ভাল লাগে ভিডিঅ'বিলাক চাই যাব আৰু লগতে আপোনালোকৰ বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰিব নাপাহৰিব। ব্লগ তেতিয়াহ'লে দেৰি নকৰি আমি গৈ থাকোঁ। কান্দি দে, চাওঁ ৰ কান কান কান